শীঘ্ৰেই আৰম্ভ হ'ব ট্ৰেডিং প্ৰবঞ্চনা গোচৰৰ চিবিআই তদন্ত। চিবিআইলৈ প্ৰেৰণ 32টা ট্ৰেডিং প্ৰবঞ্চনা গোচৰৰ নথি, সুমি বিশাল স্বপ্ননীলকে ধৰি 32টা গোচৰৰ নথি চিবিআইলৈ। চিবিআইৰ শীৰ্ষ বিষয়াৰ তত্ত্বাৱধানত সম্পন্ন এই প্ৰক্ৰিয়া। কোটিটকীয়া প্ৰবঞ্চনা, অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰ গোচৰ অৱশেষত চিবিআইৰ হাতলৈ হস্তান্তৰ। চিবিআইলৈ প্ৰেৰণ কৰা হ'ল 32টা ট্ৰেডিং প্ৰবঞ্চনাৰ গোচৰৰ নথি, সুমি বিশাল স্বপ্নলীল দীপাংকৰকে ধৰি 32টা গোচৰৰ নথি চিবিআইলৈ হস্তান্তৰ। চিবিআইৰ শীৰ্ষ বিষয়াৰ তত্ত্বাৱধানত সম্পন্ন এই প্ৰক্ৰিয়া। এতিয়াৰে পৰা এই কোটিটকীয়া প্ৰবঞ্চনাৰ তদন্ত আগবঢ়াব চিবিআই। মহিলা ক্ৰিকেট টি20 বিশ্বকাপৰ গ্ৰুপ পৰ্যায়ৰ প্ৰথমখন খেলতে নিউজিলেণ্ডৰ হাতত পৰাস্ত হ'ল ভাৰত। টুৰ্ণামেণ্টৰ প্ৰথম খেলতে নিউজিলেণ্ডৰ হাতত 58 ৰাণত পৰাস্ত হ'ল ভাৰত। প্ৰথমে বেটিং কৰি 20 অভাৰত 4টা উইকেট হেৰুৱাই নিউজিলেণ্ডে সংগ্ৰহ কৰে 160 ৰাণ। ভাৰতৰ হৈ ৰেণুকা সিঙে 2টা উইকেট, আশা শুভনাই 1টা আৰু অৰুন্ধতী ৰেড্ডীয়ে 1টাকৈ উইকেট দখল কৰে। প্ৰত্যুত্তৰত 161 ৰাণৰ লক্ষ্যৰে খেলপথাৰত নমা ভাৰতীয় মহিলা ক্ৰিকেট দলটোৱে মাত্ৰ 102 ৰাণতে অল আউট হয়। মহিলা বিশ্বকাপৰ প্ৰথমখন খেলতে ব্যৰ্থ হয় ভাৰতীয় মহিলা ক্ৰিকেট দলটো। চাবুৱাত যাত্ৰীবাহী ৰেলত অগ্নিকাণ্ড, ডিব্ৰুগড় হাওৰা অভিমুখী কামৰূপ এক্সপ্ৰেছত অগ্নিকাণ্ড, কাৰিকৰী বিজুতিৰ বাবে অগ্নিকাণ্ডৰ সন্দেহ। ৰেল বিভাগ আৰু স্থানীয় ৰাইজৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুই। এই ঘটনাত হতাহত হোৱা নাই কোনো লোক। এয়া চাবুৱাত চলন্ত ৰেলত অগ্নিকাণ্ডৰ ঘটনা, ডিব্ৰুগড় হাওৰা অভিমুখী কামৰূপ এক্সপ্ৰেছত অগ্নিকাণ্ডৰ ঘটনা, কাৰিকৰী বিজুতিৰ বাবে জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হয়। ৰেল বিভাগ আৰু স্থানীয় ৰাইজৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয়। অৱশ্যে সৌভাগ্যবশতঃ এই ঘটনাত হতাহত হোৱা নাই কোনো লোক। আচ্ছা, এইটো অকণমান কিবা এটা হেৰি হৈছিলে, ইমান সমস্যা নাই। এইটো আমি আমাৰ এডমিনিষ্ট্ৰেশ্যনহে ক'ব পাৰিব। এখন আহিছিলে, অকণমান টেকনিকেল প্ৰব্লেম হ'লে ৰেক্টিফাই হৈ গৈছে, আমি ৰেক্টিফাই কৰি দিছোঁ। এখন কামৰূপ এক্সপ্ৰেছ হাওৰালৈকে যায়, হাওৰা যায়গে পেটে যায়গে পতা নাই কৈছে লাগে আমি জানা হে আবি লেট হ'ব তো আমি কিয়া কৰিম নাই ধোৱা কা পতা নাই আমি আয়া আবি এছ8 মে দে ও বোল ৰে কুছ ব্ৰেক কা কুছ লপৰা হ'ব গা ব্ৰেক মে কুছ আগ লাগ গা পতা নাই আবি কা নাম কা হৈছে। যোৰহাট মেডিকেল কলেজ হাস্পতালত বৃদ্ধি পাব চিকিৎসা সেৱাৰ মাচুল। বৃদ্ধি পাব ৰোগীৰ পঞ্জীয়ন মাচুল, বিচনাৰ মাচুল, অস্ত্ৰোপচাৰৰো মাচুল বেছিকৈ আদায় দিব লাগিব ৰোগীয়ে। পূৰ্বতে পঞ্জীয়নৰ বাবদ ৰোগীয়ে দিবলগীয়া হৈছিল 10 টকা, কিন্তু এতিয়া পঞ্জীয়নৰ নামত ৰোগীয়ে দিব লাগিব 20 টকা। ঠিক তেনেদৰে চিকিৎসা মহাবিদ্যালয়খনত বিচনাৰ মাচুলো 10 টকাৰ পৰা বৃদ্ধি পাব 20 টকালৈ। সাধাৰণ অস্ত্ৰোপচাৰৰ মাচুল আছিল 600 টকা, এতিয়া ৰোগীয়ে সাধাৰণ অস্ত্ৰোপচাৰৰ বাবদো দিব লাগিব 3000 টকা। জটিল অস্ত্ৰোপচাৰৰ মাচুল হ'ব 6000 টকা। জটিল অস্ত্ৰোপচাৰত পূৰ্বৰ মাচুল আছিল 3000 টকা। লেপ্ৰস্কপিত পূৰ্বতে খৰচ আছিল 3000 টকা, এতিয়া ৰোগীয়ে ভৰিব লাগিব 5000 টকা। চৰকাৰে ৰাজসাহায্য বন্ধ কৰাৰ বাবে বৃদ্ধি হ'ব মাচুলসমূহ। অৱশ্যে 530টা লেব টেষ্টত বৃদ্ধি নহয় মাচুলৰ পৰিমাণ, ৰেডিঅ'লজি বিভাগৰ পৰীক্ষাসমূহৰ মাচুল একেই থাকিব। মই বৃদ্ধি কৰাৰ আগতে প্ৰথমতে কওঁ, আমি ক'ত বৃদ্ধি কৰা নাই। আমাৰ হেৰি কোনো লেবৰেটৰী চাৰ্জেছ বা কোনো চাৰ্জেছ ক'তোৱেই আমি পইচা বঢ়োৱা নাই, একোতে আগৰ নিচিনাকৈ থাকিব। খালি 3টা ক্ষেত্ৰত আমি পইচা অকণমান বঢ়াব খুজিছোঁ। আমাৰ ৰেজিষ্ট্ৰেশ্যন ফিজ আছিলে 10 টকা, সেইটো 20 টকা কৰিছোঁ। বেড চাৰ্জ আছিলে আমাৰ 10 টকা, সেইটো আমি 50 টকা কৰা হৈছে। আৰু অস্ত্ৰোপচাৰ যিটো খৰচ আছিলে, আগতে 600 টকা আছিলে মাত্ৰ, সেইটো আমি 3000 টকালৈ বঢ়াই দিছোঁ। আৰু লেপ্ৰস্কোপিক চাৰ্জাৰী যিটো ৰেট আছিলে, আগতে 3000 টকা আছিলে, সেইটো আমি 5000 টকালৈ বঢ়াইছোঁ। বাকী সকলোখিনি কলেজত বা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত এই ৰেটবিলাক আগৰ পৰাই বেছি, গোটেইখিনি বেছি। আমাৰ ইয়াতে বহুতখিনি কম আছিলে, ধৰক 600 টকাত। গতিকে আমি এইখিনি বঢ়াইছোঁ। আমাৰ মই কৈছোঁ যে আমাৰ 536টা চাৰ্জেবল হেড আছে আমাৰ ইয়াতে, তাৰে মাত্ৰ আমি 6টা হেডতহে পইচা বঢ়াব খুজিছোঁ, 500টা হেডত বঢ়াব খোজা নাই।
আৰু এইখিনি ক্ষেত্ৰত আমি সেইটো হিচাপ ৰাখিছোঁ যে চৰকাৰী দুখীয়া মানুহখিনি যাতে কোনো প্ৰভাৱ নপৰে ইয়াৰ ওপৰত।